মানা কৰিছে। পৰৱৰ্তী খবৰ। মহানগৰীৰ লখৰাৰ হেনমেলাত 50 কেজি গাঞ্জা জব্দ কৰা হৈছে। আৰক্ষীৰ বিশেষ গোটৰ অভিযান চলিছিল আৰু এই অভিযান কালতে জব্দ কৰা হৈছে গাঞ্জাখিনি। ভাৰতীয় হিচাপে থকা ৰীতা বড়ো নামৰ এগৰাকী মহিলাৰ কোঠাত উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ গাঞ্জাখিনি। আৰক্ষীৰ অভিযানকাৰী দলটোৱে তলা ভাঙি উদ্ধাৰ কৰিছে গাঞ্জাখিনি। ঘটনাস্থলীত কোনো লোকক আটক কৰা নাই আৰক্ষীয়ে। বৰ্তমান পলাতক হৈ আছে ৰীতা বড়ো নামৰ মহিলাগৰাকী। এফালে করোনার বিভীষিকা, আনফালে নৈর কালরূপী খহনীয়া সর্বস্বান্ত করেছে নৈপরিয়া লোকক। ঢেকিয়াজুলির কলাকুচি জঙ্গল বস্তি খরস্রোতা গামভোর নৈ ভয়াবহ খহনীয়া ভাবুকির সৃষ্টি করেছে অঞ্চলটোত। খহনীয়া ইতিমধ্যে 10টাক অধিক পরিয়ালর ঘর দোয়ার উচন করেছে আর বিঘায় বিঘায় কৃষিভূমি উচন হয়েছে। খহনীয়ার কবলত পরি কলাকুচি জঙ্গল বস্তির গাঁওয়ার একাংশ পরিয়াল নিরাপদ স্থান বিচারি অন্য ঠাইলৈ ঢাপলি মেলিছে। খহনীয়ারপরা গাঁওখনক রক্ষা করবলে জলসম্পদ বিভাগে ইয়াত কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই আর এই ক্ষেত্রে বিভাগীয় কর্তৃপক্ষক ব্যবস্থা গ্রহণের দাবি জানাইছে ভুক্তভোগীয়ে। এই সন্দৰ্ভত আমাৰ সাংবাদিক হৰেণ ভূমিজৰ এক প্ৰতিবেদন আগবঢ়াম। নিশ্চয়কৈ, ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত কলাকুচি জংঘল বস্তিত খৰস্ৰোতা গাভৰ নদীৰ প্ৰবল খহনীয়া। খহনীয়াত ইতিমধ্যে 10টাতকৈ অধিক পৰিয়ালৰ বাসগৃহ জাহ গৈছে গাভৰ নদীত। আমি কথা পাতিব বিচাৰিম যিসকল আচলতে খহনীয়াত আক্ৰান্ত হৈছে সেইসকল লোকৰ সৈতে। এতে ধৰক 10টামান ঘৰ আছিলে, 10টামান ঘৰ লৈ গ'ল। তামোলবাৰী আছিলে, তামোলবাৰী লৈ গ'ল। এতিয়া ৰাতি দিনে মানে এইটো আমাৰ নদী ধুমাধুম খালি পেলাই আছে। এতিয়া ইয়াতে ধৰক ইমান মানুহ আছে, এইবিলাক মানুহ ক'ত যাব? আৰু আজি লোকে ইয়াত মানে কোনোবাই কোনো MLA অহা নাই, কোনোবাই মেম্বাৰ অহা নাই, তদন্ত কৰিবলৈ কোনোবাই অহা নাই। এতিয়া মাটি বেটি চব লৈ লৈ গৈছে আৰু লৈ আছে, সদায় সদায় ভাঙি আছে। এতিয়া ধৰক এতিয়া গৰীব মানুহবিলাক ক'ত যাব? এতিয়া 2 বছৰৰ পৰা তেনেকৈ আমি ভুগি আছোঁ গাভৰু নদীত। আৰু যি ই হৈ আছে আমাৰ এইটো মানে এমাৰ্জেঞ্চিৰ কাৰণে আমি চৰকাৰক জনাওঁ যে এমাৰ্জেঞ্চিৰ কাৰণে নদীখন ৰখাবলৈ কাৰণে আমাক ই পাৰ্কো পাইং ইয়াত দিব লাগে। পাৰ্কো পাইং দিলে পাৰ্কো পাইং ৰখাবলৈ কাৰণে আমাক দিব লাগে, তাৰপিছত চৰকাৰে যি ব্যৱস্থা কৰে কৰিব। হয়, আচলতে তেওঁলোকে খুব প্ৰকাশ কৰিছে বিভাগীয় কৰ্তৃপক্ষলৈ, কিয়নো ইয়াত যিহেতু খহনীয়াই এক কাল ৰূপ ধাৰণ কৰিছে, ইয়াৰ পিছতো কিন্তু এই অঞ্চলৰ লোকসকলৰ যি অৱস্থা সেই অৱস্থা আচলতে বুজ ল'বলৈ কোনো ধৰণৰ জনপ্ৰতিনিধি বা বিভাগীয় কৰ্তৃপক্ষৰ লোক ইয়াত উপস্থিত হোৱা নাই আৰু এক প্ৰকাৰে সৰ্বশান্ত হ'ব লগা হৈছে খহনীয়াৰ কবলত পৰি নিতৌ মাটি ভেটি উচন কৰিছে এই গাভৰু নদীয়ে।